নমস্কাৰ বন্ধু, স্বাগতম জনাইছো দীপাংকৰ শইকীয়া চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ। আজি আমি পাতিম ভূমিকম্পৰ বিষয়ে। অতি সহজ ভাষাত একদম কোনো ধৰণৰ কমপ্লিকেটেড ৱৰ্ড নাথাকিব ইয়াত, কঠিন শব্দ নাথাকিব ইয়াত। আমি একদম সহজভাৱে বুজিম ভূমিকম্প কিয় হৈছিল ঢেকিয়াজুলিত। এই ভিডিঅ'টো বনোৱাত সহায় কৰাৰ বাবে মই অভিজিত জম, মোৰ ক্লাছমেট, তেখেতক মই ধন্যবাদ জনাব বিচাৰোঁ। তেওঁ মোক যথেষ্ট সহায় কৰিলে। ঠিক আছে, এতিয়া আমি বুজি লওঁ যে ঢেকিয়াজুলিত কিয় ভূমিকম্পটো হ'ল। তাৰ আগতে আমি বুজি লওঁ যে পৃথিৱী কেনেকৈ সৃষ্টি হৈছে। পৃথিৱী মুখ্যতঃ 4টা তৰপৰে সৃষ্টি হৈছে। একে ওপৰত আৰু ছেকেণ্ডত এই দুটা স্তৰৰ ভিতৰতে ভূমিকম্পটো চলে। তাৰ তৰংগটো ইফালে সিফালে যায়, যদিও এই দুটা স্তৰতে মুখ্য ৰূপত ভূমিকম্পৰ সৃষ্টি হয়। আৰু মেণ্টেল ষ্ট'ৰ, যিটো ছেকেণ্ড ষ্ট'ৰ, তাৰ পৰা যি বহুত বেয়া গেছ থাকে, বিষাক্তময় গেছ থাকে, সেই ভূমিকম্পৰ ফলত সি কেতিয়াবা বাহিৰলৈ ওলাই আহে। আপোনালোকে ফেচবুকত বা হোৱাটছএপত হওক প্ৰায় ভাইৰেল হৈ আছে এই ভিডিঅ'টো চাওক। মাটিখিনি বহুত কোমল হৈ গৈছে। এই কোমল অংশটো কিয় হৈছে? কাৰণ ভূমিকম্পৰ ফলত গেছটো ওপৰলৈ আহি পেলাই ষ্ট'ৰ হৈছে মাটিৰ ঠিক তলতে, আৰু সেই গেছটো ওলাই আহিব নোৱাৰি পেলাই মাটিটো কোমল নিচিনা কৰি পেলাইছে। ইয়াৰ ফলত পানীও থাকিব পাৰে, গেছো থাকিব পাৰে, আৰু সেইটো পাৰিলে নুফুটোৱা ভাল। কাৰণ যদি আমি খান্দি দিওঁ তেতিয়া বহুত বেয়া গেছ ওপৰলৈ ওলাই আহিব পাৰে। এইটো প্ৰকৃতিয়ে নিজৰ সময়ৰ গতিত নিজে নিজে সেইটো মিলাই ল'ব, গতিকে আমি চিন্তা কৰিবলগীয়া বিশেষ একো নাই। আৰু ঠায়ে ঠায়ে আপোনালোকে দেখিবলৈ পাইছে ইয়াৰ পথাৰৰ পৰা পানী ওলাইছে অট'মেটিকলি। বুলি কয়, মানুহে এইটো খলা নাই, প্ৰকৃতিয়ে নিজে উলিয়াইছে। কিয় উলিয়াইছে সেই কথা আমি এতিয়া আলোচনা কৰিম। কিন্তু আপোনালোকে জানে ভূমিকম্প কেনেকৈ হয়। ভূমিকম্প দুখন প্লেটৰ যি সংঘৰ্ষ হয়, যি ঘৰ্ষণ হয়, তাৰ ফলত ভূমিকম্প উদ্ভৱ হয়। গোটেই পৃথিৱীত বছৰি বহুত ভূমিকম্প হয়। এতিয়া আপোনালোকে এটা প্ৰশ্ন মনলৈ আহিছে যে আমাৰ ঢেকিয়াজুলিৰ মাজত য'ত আৰম্ভ হৈছে তাত কোনো প্লেট নাই জইন লাগিব, যে ঝাটকা লাগি পেলাই হৈছে ভূমিকম্প, তেনেকৈ ক'বলৈ একো প্লেটেই নাই। এই ঢেকিয়াজুলিখন যে প্লেটৰ মাজ অংশ, তেতিয়াহ'লে মাজ অংশত কেনেকৈ ভূমিকম্পৰ সৃষ্টি হ'ল? আজি আমি সেইটো বিষয়ে আলোচনা কৰিম। আমাৰ পৃথিৱীৰ তলীয় অংশ অৰ্থাৎ মেণ্টেল অংশ বহুত টান, কঠিন, কিন্তু সেই কঠিনৰ মাজে মাজে যি ঢেকিয়াজুলি অংশ, তাৰ তলত অলপ খালী জেগা হৈ, খালী নকওঁ, কোমল হৈ গৈছিলে জেগাখন, বহুত কোমল হৈ গৈছিলে। তেতিয়া এছিয়া আৰু ইউৰোপৰ যি দুখন প্লেটে কাজিয়া লাগি আছে, ঠেলাঠেলি চলি আছে, প্ৰতি বছৰ বহু চেণ্টিমিটাৰ আগুৱাই যায় দুইখন প্লেট। এই সংঘৰ্ষৰ মাজত কোনোবা এখন প্লেট তললৈ গুচি গৈছিলে, ঠিক আছে, বহুত ঝাটকা মাৰি তললৈ গুচি গৈছিলে, আৰু সেই তলৰ অংশটো বেছিকৈ এফেক্ট কৰাৰ ফলত যিহেতু গোটেইখন টান আছিলে, তলৰ অংশ প্ৰায়বোৰ টান, কিন্তু সেই কোমল অংশতে বেছিকৈ চাপটো পৰিল, ফ'ৰ্চটো তাতে পৰিল। সেইকাৰণে সেই কোমল অংশ ওপৰলৈ উঠি আহিব বিচাৰিলে। গম পালে? অভিকেন্দ্ৰ কাক কয়, ফ'কাছ কাক কয় আমি শিকিম। যোন কণতে বাহিৰত টকৰ লাগি পেলাই, যোন কণতে ঢেকিয়াজুলিৰ তলৰ অংশত যিকেইটা আৰম্ভ হৈছে, ভূমিকম্পটো আৰম্ভ হৈছে ওপৰলৈ আহিবলৈ, সেইকাৰণে আমি ফ'কাছ পইণ্ট বুলি ক'ম। আৰু একে ওপৰত যিটো অংশত মাটিত টাচ কৰিছে সেই জেগাটোক অভিকেন্দ্ৰ বুলি কোৱা হয়। অভিকেন্দ্ৰ কেনেকৈ বিচাৰি উলিয়াই সেইটো আমি নেক্সট ভিডিঅ'ত কথা পাতিম। আজি আমি একদম সহজ ভাষাটো কথা পাতোঁ। পানী কেনেকৈ ওলাইছে গম পালে, মাটিবোৰ কেনেকৈ কোমল আছিলে গম পালে, আৰু ভূমিকম্পটো বৰ বেছি জোৰত নাছিলে, ঠিকে আছে, 6 পইণ্ট, 7 পইণ্টৰ ওপৰতবোৰ একদম বেছি ভয়ানক বুলি ধৰা হয়। 7 পইণ্টৰ তলত আছিলে কাৰণে বেছি ক্ষয় ক্ষতি নহ'ল, বহুত যথেষ্ট হ'ল। মই ক'ব বিচৰা নাই হোৱা বুলি, কিন্তু একদম নহ'ল ক'বলৈ গ'লে। খান্দি ওলাই আহিলহেঁতেন অলপ বেছি হোৱা হ'ল। চ' আমাৰ ভাগ্য ভাল যে আমি বাচি গ'লোঁ। সেই কোমল অংশ লাহে লাহে নিজেই টান হ'বগৈ সময়ৰ গতিত, সেইটো আমি ভয় কৰিবলগীয়া একো নাই, আৰু সকলো সাৱধান থাকক। এতিয়া আমি কথা পাতিম যে ভূমিকম্প হোৱাৰ আগতেই কেনেকৈ গম পোৱা যাব। বহুত গৰম, তেতিয়াহ'লে আগতেই কেনেকৈ গম পাব? আমাৰ তাত কোনো এতিয়ালৈকে মেচিনটো ওলোৱা নাই ভৱিষ্যতবাণী কৰিব পৰা যে ভূমিকম্প কেতিয়া হ'ব। 10-15 মিনিট আগতেই গম পাব পৰা এটা আপোনালোকক মই তৰিকা কৈছোঁ। আমাৰ গাঁৱত বা আপোনালোকৰ ঘৰতে হওক কুকুৰ পোহে চাগে, এই কুকুৰটোৰ ওপৰত লক্ষ্য ৰাখক। প্ৰায় ভূমিকম্প এটা হোৱাৰ আগত কিছুমান এনেকুৱা ৱেভ ওলায় যিবোৰ আমি শুনি নাপাওঁ, কিন্তু কুকুৰ মেকুৰীয়ে শুনি পায়। আৰু সেই কুকুৰ মেকুৰী বহুত উৎপাত কৰিব পাৰে। 10-15 মিনিটৰ আগত ভুকিব পাৰে, ইফালে সিফালে দৌৰিব পাৰে, লুকুৱাৰ জেগা বিচাৰিব পাৰে। তেতিয়া আপুনি সন্দেহ কৰিব যে আৰু 10-15 মিনিটৰ ভিতৰত ভূমিকম্প হ'ব পাৰে, আৰু তেতিয়া আপুনি সাৱধান হ'ব পাৰিব। ঘৰৰ পৰা বাহিৰলৈ ওলাই আহক, সুৰক্ষিত থাকক। নেক্সট ভিডিঅ'ত আমি কথা পাতিম যে ভূমিকম্পৰ সেই অভিকেন্দ্ৰ কেনেকৈ বিচাৰি উলিওৱা হয়। ইমানলৈকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।